হেল্ল' হাই পুনি থাকে স্বাগত পিলা মানে আমাৰ এই নূ ভিডিঅ' কু আজি আমি আলোচনা কৰিব আধুনিক যুগৰ আদ্য বাৰ্তাবহ ৰাধানাথক সম্পৰ্কৰে ৰাধানাথ ৰায় কি তৰ জন্ম ক'ঠি সেই কণ কণ ৰচনা কৰিতি কণ সবু তথ্য আজি এই ভিডিঅ'ৰে আলোচনা কৰিব তো শেষ পৰ্যন্ত ভিডিঅ' কু দেখু আৰু সৰ্বপ্ৰথমে ক'বি ଯେଉଁମାନେ ଚ୍ୟାନେଲକୁ ନୂଆ ଆସିଛନ୍ତି ସେମାନେ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ଏବଂ ଏମିତି ନୂଆ ନୂଆ ଭିଡ଼ିଓର ନୋଟିଫିକେସନ୍ ସର୍ବପ୍ରଥମେ ପାଇବା ପାଇଁ ଅଲ୍ ନୋଟିଫିକେସନ୍କୁ ଅନ୍ କରନ୍ତୁ ପିଲାମାନେ ଆଜି ଆମେ ରାଧାନାଥ ରାୟଙ୍କ ସମ୍ପର୍କରେ ଜାଣିବା ରାଧାନାଥ ରାୟ କିଏ ନା ଆଧୁନିକ ଯେଉଁ ଯୁଗ ଆମର ଆଧୁନିକ ଯୁଗର ପ୍ରଥମ କବି ଭାବରେ ରାଧାନାଥ ରାୟ ପରିଚିତ ତେଣୁ ପ୍ରାଥମିକ ସ୍ତରରେ ସେ ଯେହେତୁ ଏ ଯୁଗର ବାର୍ତ୍ତା ବହ ତେଣୁ ତାଙ୍କ ନାଁରେ ଗୋଟିଏ ଯୁଗ ସେ ହେଉଛି ରାଧାନାଥ ଯୁଗ ସେ ରାଧାନାଥ ରାୟ ତାଙ୍କର ବିଶିଷ୍ଟ କୃତି ଚିଲିକା ଯାହା ଆମେ ପୂର୍ବରୁ ପଢ଼ିସାରିଛେ ସମସ୍ତେ ପୂର୍ବ ଶ୍ରେଣୀମାନଙ୍କରେ ସେହି ଚିଲିକାର କବି ରାଧାନାଥ ତାଙ୍କ ସମ୍ପର୍କରେ ଆଜି ଆମେ ଜାଣିବା ତାଙ୍କର କାବ୍ୟ କବିତା କ'ଣ ସବୁ ଜାଣିବା ঠিক ডেৰী কৰিব নাই চাল পঢ়ি নবা তৰ পৰিয় কণ ৰ কবিবৰ ৰাধানাথ ৰায়ালেশ্বৰ জিলাৰ দক্ষিণকু প্ৰায় চবিছ মাইল দূৰৰে অৱস্থিত সৌৰ নিকটৱৰ্তী কেদাৰপুৰ গ্ৰামৰে অঠৰশ অৰ্থচিশ মচাহ চেপ্টেম্বৰ মাছ অথাইশ তাৰিখৰে জন্মগ্ৰহণ কৰিলে ক'ঠি জন্মগ্ৰহণ কৰিলে ন বাল্বৰ জিলাৰে সৌৰ নিকটৱৰ্তী কেদাৰপুৰ গ্ৰামৰে অঠৰশ অশ মচহ চেপ্টেম্বৰ মাছ অঠাইছ তাৰিখে জন্মগ্ৰহণ কৰিলে মন ৰহিলা ইয়াক নোট কৰ পিছ নাম হ'ল সুন্দৰ নাৰায়ণ ৰায় আৰু নাম তাৰিণী দেৱী ইয়াক মনে ৰখ পিলা মানে নোট কৰো থওঁ এই মই নোটু আনিছি সবু তে ইয়াক তুমি মানে নোট কৰ কি মতে টেলিগ্ৰাম ৰে যাইকি মেচেজ কৰিব ডেছক্ৰিপশনৰ লিংক দেৱি টেলিগ্ৰাম ৰ মতে যাইকি মেচেজ কৰিব পি ডি এফ দি ঠিক আছে তো রাধানাথ রায় পিত নাম হচ্ছে সুন্দর নারায়ণ রায় এবং মাতা নাম হচ্ছে তাদের দেবী অঠাবন মশে বা জেলা স্কুলের ষষ্ঠ শ্রেণীতে নাম লেখাইলে অসটে প্রথম শ্রেণীতে প্রবেশিকা পরীক্ষার উত্তীর্ণ হলে ঠিক আছে সে যে বালেশ্বর জেলা স্কুলের ষষ্ঠ শ্রেণী নাম লেখাইলে অঠৰশ তেৰে প্ৰথম শ্ৰেণীৰে প্ৰৱেশিকা পৰীক্ষাৰে উত্তীৰ্ণ হলে সেই বাশ্বৰ জিলা স্কুলে মাছিক তিৰিছ টকা বেতনৰে তৃতীয় শিক্ষক ৰূপে নিযুক্তি পাইলে এই ইপৰ্টাণ্ট কথা তুমি পাৰ পিলা মানে মই সেই ইম্পৰ্টান্ট কথা হি কওঁ আমাৰ ৰাধানাথ ৰায় ক' কৰাৰ শিক্ষা পৰি বালৰ জিলা স্কুলে মাছিক তিশ টকা বেতনৰে তৃতিয় শিক্ষক ৰূপে নিযুক্তি পাইছিল মনে ৰ ঠিক অঁ মনে ৰ পিলা মানে দেখ অশ অঠষ্টি মচহাৰে পুৰী জিলা স্কুলে দ্বিতীয় শিক্ষক ৰূপে যোগদে সেই বাশ্বৰ জিলা স্কুলে তৃতীয় শিক্ষক ৰূপে নিযুক্তি পাইছিল পুনি পুৰী জিলা স্কুলে দ্বিতীয় শিক্ষক ৰূপে যোগদে সেই বৰ্ষেৰে সেই ঘৰভাৱে এফ এ পৰীক্ষাৰে উত্তীৰ্ণ হলে এই সময়তে পুৰী জিলা স্কুলে তাৰ ছাত্ৰ হলে মধুসূদন ৰাও ପୁରୀ ଜିଲ୍ଲା ସ୍କୁଲରେ ସେ ଯେତେବେଳେ ଦ୍ୱିତୀୟ ଶିକ୍ଷକ ରୂପେ କାମ କରୁଥିଲେ କିଏ ରାଧାନାଥ ରାୟ ସେତେବେଳେ ତାଙ୍କର ଛାତ୍ର ରୂପେ ଉଭା ହୋଇଥିଲେ ମଧୁସୂଦନ ରାଓ ତେଣୁ ଏ ପ୍ରଶ୍ନ ବାରମ୍ବାର ପଡ଼େ ରାଧାନାଥ ଆଉ ମଧୁସୂଦନ ରାଓଙ୍କର ସମ୍ପର୍କ ତ ସେଇଠି ତୁମେ କ'ଣ ଲେଖିବ ଗୁରୁ ଶିଷ୍ୟର ସମ୍ପର୍କ ରାଧାନାଥ ଆଉ ମଧୁସୂଦନ ରାଓଙ୍କର ସମ୍ପର୍କ କ'ଣ ଥିଲା ନା ଗୁରୁ ଶିଷ୍ୟର ସମ୍ପର୍କ ଠିକ୍ ଅଛି এই চৰ্ট কিলা মানে এই সবু নোট যিহেতু অ ইপৰ্টান্ট কথা ইয়া নোট কৰি নিয় অঠৰশ সত্তুৰি মচাৰে তাৰ বিবাহ কাৰ্য সম্পন্ন হৈছিল অঠৰশ সত্তুৰি বিবাহ কৰিলে মধুসূদান ৰাধানাথৰ মিলিত উদ্যমতে আত্মপ্ৰকাশ কৰিছিল প্ৰথম কবি কবিতা বলী প্ৰথম কবিন তাৰ প্ৰকাশ পাইছিল কবিতা বলী সেই জন যাক কবিতা রয়েছিল মধুসূদন রায় কবিতা মধ্যে রয়েছিল রাধানাথ রায় কবিতা রয়েছে এখন মনে রাখ মধুসূদন ও রাধানাথ রায় মিলিত উদ্যমে আত্মপ্রকাশ করে কবিতা সংকলনর নাম কট কোশ্চেন আসব তো সেটি লিখ কবিতাব ঠিক আছে তাপরে কোণ হচ্ছে না অঠরশো বয়াশি রাধানাথ ইনসপেক্টর পদক উন্নীত হয়েছে সে পুরী জেলা স্কুলের ଅଠରଶହ ଅଠଷଠିରେ ନିଯୁକ୍ତି ପାଇଲେ ଦ୍ୱିତୀୟ ଶିକ୍ଷକ ରୂପେ ପୁଣି ଅଠରଶହ ବୟାଅଶୀରେ ରାଧାନାଥ କ'ଣ ହେଲେ ନା ଇନ୍ସପେକ୍ଟର ପଦକୁ ଉନ୍ନୀତ ହେଲେ ତାପରେ ଅଠରଶହ ଛୟାନବେ ମସିହାରେ ବ୍ରିଟିଶ ସରକାର ରାଧାନାଥଙ୍କୁ ରାୟ ବାହାଦୁର ସମ୍ମାନରେ ସମ୍ମାନିତ କରିଥିଲେ ବ୍ରିଟିଶ ସରକାର ରାଧାନାଥଙ୍କୁ ରାୟ ବାହାଦୁର ସମ୍ମାନ ମଧ୍ୟ ଦେଇଥିଲେ କେବେ ନା ଅଠରଶହ ଛୟାନବେ

নিযুক্তি পাই বা কৰ্মৰত জীৱন তৰ কি ভাৱেৰে কটি থাকে তাহ এই চৰ্টকটৰে লেখি দিয়া হ'ল তুমি ইয়াক নোট কৰি নব এতিকি নোট কৰি দিলে আছে তোমাৰ চৰ্ট কোৱশ্চিন আও কিছু ভাবিবাৰ নাই এই ভিতৰত হিট ক'ন যদি আচিব আচিব ঠিক আছে তাৰপৰা কবিবৰ চাহিত্য কণ ৰাধানাথ ৰায়ৰ কণ কণ লেখা সব ৰ সেই সম্বন্ধে বৰ্তমান আমি আলোচনা কৰিব ଅଠର ବର୍ଷ ବୟସରେ ରାଧାନାଥ ରାୟଙ୍କ ଦ୍ୱାରା ରଚିତ କେତେକ ବଙ୍ଗଳା କବିତା କବିତାବଳୀର ପ୍ରଥମ ଭାଗରେ ପ୍ରକାଶିତ ହୋଇଥିଲା କାରଣ ବଙ୍ଗଳା ଭାଷାରେ ସେ ପ୍ରଥମ ଲେଖାକାର୍ଯ୍ୟ ଆରମ୍ଭ କରିଥିଲେ ତ ପ୍ରଥମ ପ୍ରଶ୍ନ ଏଇଠୁ କ'ଣ ମନେ ରଖିବ ତୁମେ କବିବର ରାଧାନାଥ ରାୟ ପ୍ରଥମେ କେଉଁ ଭାଷାରେ ଲେଖାକାର୍ଯ୍ୟ ଆରମ୍ଭ କରିଥିଲେ ନା ବଙ୍ଗଳା ଭାଷାରେ ଠିକ୍ ଅଛି ଅଠର ବର୍ଷ ବୟସରୁ ସେ ରଚନା କରୁଥିଲେ ସାହିତ୍ୟ ତାଙ୍କର ବଙ୍ଗଳା କବିତା ସବୁ ରହିଛି ସେ କ'ଣ କ'ଣ ବଙ୍ଗଳା କବିତା ରଚନା କରିଛନ୍ତି ଆଉ କ'ଣ ତାଙ୍କର କବିତାବଳୀ ସବୁ ଏଠି ଆଲୋଚନା କରିବା ତାଙ୍କର ବଙ୍ଗଳା କବିତାରେ ରହିଛି ଅଠରଶହ ଅଠଷଠିରେ କବିତାବଳୀ ପ୍ରଥମ ଅଠରଶହ ବାସ୍ତରିରେ କବିତାବଳୀ ଦ୍ୱିତୀୟ ଅଠରଶହ ଅଣାଅଶୀରେ ଲେଖାବଳୀ ଏହି ତିନିଟା ସଂକଳନ ତାଙ୍କର ବଙ୍ଗଳା ଭାଷାର

বিবেকী কেবে রচনা হয়েছিল না অঠরশো তেস্তর বিবেকী হচ্ছে প্রথম প্রবন্ধ ওড়িয়া সাথে প্রথম প্রবন্ধর নাম কোণ বিবেকী এচনা করে রাধানাথ রায় কেবে রচনা করে অঠরশো তেস্তর হয়ে গলায় স্ট কোশন মনে রা পেন তাপরে দেখ তাপরে তাঁর অন্য লেখা হচ্ছে কেদার গৌরী কেদার গৌরী অঠরশো পঞ্চাশের রচনা করে ରାଧାନାଥ ରାୟଙ୍କ ଦ୍ୱାରା କେଦାର ଗୌରୀ ଅଠରଶହ ପଞ୍ଚାଅଶୀରେ ରଚନା କରାଯାଇଥିଲା ତାଙ୍କର ପ୍ରଥମ କାବ୍ୟ ହେଉଛି କେଦାର ଗୌରୀ ମନେ ରହିଲା ପ୍ରଥମ କାବ୍ୟ ହେଉଛି କେଦାର ଗୌରୀ ତାପରେ ଆସୁଛି ଚନ୍ଦ୍ରଭାଗା ଅଠରଶହ ଛୟାଅଶୀରେ ଚନ୍ଦ୍ରଭାଗା ନନ୍ଦିକେଶ୍ୱରୀ ଏ ତାଙ୍କର ସବୁ ରଚନା ଏଇ ତିନିଟା ଯେଉଁ କାବ୍ୟ ସେ ରଚନା କଲେ ଏ ହେଉଛି ଅଭିଡ଼େଙ୍କର ମେଟାଫର୍ସିସ୍ରୁ ସବୁ ବିଷୟ ଅଣାଯାଇଛି ଆମର ରାଧାନାଥ ରାୟଙ୍କ ଉପରେ ইংৰাজী কবি মানৰ প্ৰভাৱ বহুত ওলাই কাৰণ সেই অনুবাদ কৰোতে ইংৰাজী সাহিত্যু ঠিক অঁ এই যে অভিড অভিড জে ইংৰাজী কবি তৰ প্ৰভাৱ ৰাধানাথ ৰায়ে বিশেষ ভাৱে ৰ মন ৰখি থধানাথ ৰায়ায়েৰে কেও কেও ইংৰাজী কবি মানৰ প্ৰভাৱ ৰ চৰ্ট কেশচ্চন আপাৰে তো এই গোটেই না তুমি মনে ৰখি থওঁ অভিড পুনি আমি যেতিবলে কাৱ্য আলোচনা কৰিবা ସେତେବେଳେ ତାଙ୍କର ସବୁ କାବ୍ୟ କେଉଁ କାବ୍ୟ ଉପରେ କେଉଁ କବିଙ୍କର ପ୍ରଭାବ ରହିଛି ତାହା ଆମେ ଯେତେବେଳେ କାବ୍ୟ ଆଲୋଚନା କରିବା ଏ କେଦାର ଗୌରୀର କ'ଣ ବିଷୟବସ୍ତୁ ଚନ୍ଦ୍ରଭାଗାର କ'ଣ ବିଷୟବସ୍ତୁ ସେସବୁ ଯେତେବେଳେ ଆଲୋଚନା କରିବା ସେତେବେଳେ ତମେ ଜାଣିପାରିବ ବା ସେତେବେଳେ ମୁଁ ଜଣେଇଦେବି ଠିକ ଅଛି ତାପରେ କ'ଣ ରଚନା ତାଙ୍କର ରହିଛି ନା ତାପରେ ତାଙ୍କର ରଚନା ରହିଛି ଉଷା ଅଠରଶହ ଅଠାଅଶୀରେ ସେ ଉଷା ରଚନା କରିଥିଲେ ବା ଉଷା ସଂକଳନ ପାର୍ବତୀ ଅଠରଶହ ନବେରେ ଚିଲିକା ଅଠରଶହ ଏକାନବେରେ ଚିଲିକା ହେଉଛି ଗୋଟିଏ ଖଣ୍ଡକାବ୍ୟ ଏହାକୁ ମନେ ରଖିବ ଖଣ୍ଡକାବ୍ୟ ଚିଲିକା କେବେ ରଚନା କରାଯାଇଥିଲା ନା ଅଠରଶହ ଏକାନବେରେ ମହାଯାତ୍ରା ମହାଯାତ୍ରା ଅଠରଶହ ଏକାନବେ ବୟାନବେ ମଧ୍ୟରେ ରଚିତ ହୋଇଥିଲା ଏହା ସାତଟି ସ୍ୱର୍ଗକୁ ନେଇ ଗଠିତ ଏକ ଅସମ୍ପୂର୍ଣ୍ଣ ଗ୍ରନ୍ଥ ଏ ମହାଯାତ୍ରା ବି ଏକ ଅସମ୍ପୂର୍ଣ୍ଣ ଗ୍ରନ୍ଥ ଏଥିରେ ସାତଟି ସ୍ୱର୍ଗ ରହିଛି ଦରବାର ବ୍ୟଙ୍ଗକାବ୍ୟ ଅଠରଶହ ଛୟାନବେରେ ରଚିତ ହୋଇଥିଲା ଦରବାର ହେଉଛି ଏକ ବ୍ୟଙ୍ଗକାବ୍ୟ ମନେ ରଖିବ এইযোৰ দৰবাৰ ইয়া উৎ সাহিত্য পত্ৰিকাৰে প্ৰথমে ব্যয়াচিকি বাণী নামেৰে আত্মপ্ৰকাশ কৰি পৰে দৰবাৰ নামেৰে পৰিৱৰ্তিত হৈছিল ইয়াক মন ৰখে উৎক্য পত্ৰিকাৰে দৰবাৰটা প্ৰথমে ব্যয়াছিকি বাণী নামৰে আত্মপ্ৰকাশ কৰিছিল আৰু দৰবাৰ নামেৰে পৰিৱৰ্তিত হৈছিল পুনি অঠৰশ চৌৰান্নব্বৈ অগষ্ট অঁতিশ তাৰিখ দিন কটক জিলাৰ বাৰটীঠাৰে এই দৰবাৰ হবাৰ ব্যৱস্থা থাকিল ଏହାର ସମାଲୋଚନା ହିଁ ଦରବାର କାବ୍ୟର ବିଷୟବସ୍ତୁ ଏଇ ଯେଉଁ ଦରବାର କାବ୍ୟର ବିଷୟବସ୍ତୁ କ'ଣ ନା ଅଠରଶହ ଚଉରାନବେ ଅଗଷ୍ଟ ଅଣତିରିଶ ତାରିଖ ଦିନ କଟକ ଜିଲ୍ଲାର ବାରବାଟୀଠାରେ ଏକ ଦରବାର ହେବାର ବ୍ୟବସ୍ଥା ଥିଲା ସେଥିରେ କେତେଜଣଙ୍କୁ ଆୱାର୍ଡ଼ ମିଳିବାର ଥିଲା ସେଥିରେ ଯେଉଁ ଯୋଗ ଦେଇଥିବା ବ୍ୟକ୍ତିମାନଙ୍କର ସବୁ ବେଶଭୂଷା ତାଙ୍କର ଆଚାର ବ୍ୟବହାର ସେଥିକୁ ସେସବୁକୁ ଲକ୍ଷ୍ୟ କରି ବ୍ୟଙ୍ଗାୟିତ ଢଙ୍ଗରେ এই গ্রন্থ রচনা করে এই দরবার কাব্য রচনা করে রাধানাথ রায় মনে রইলা তাপরে তাঁর কাব্য হচ্ছে যজাতি কেশরী অঠারশো চৌরানবে রচনা করে প্রণয়মূলক কাব্য যজাতি কেশরী এক কি প্রকার কাব্য না প্রণয়মূলক কাব্য তাপরে সে রচনা কলে উর্শী অঠারশো পঞ্চানবে পি মেঘদূত অঠরশো চৌতর ঠিক আছে পিলা মানে মনে রক্ষ তুমানে ইয়ে নোট করে নব সবু নোট করে নব নোট নকলে কষ্ট হ'ব কাৰণ এই চবু চিলেকচন কৰাহে যেতিয়া সব ইম্পণ্ট কথা ৰাধানাথ ৰায়ৰ সবু চিলেকচন কৰাহে এই নোটে তো ইয়াক তুমি মনে ৰখিব ইয়াক তুমি নোট কৰ হ'ব ঠিক আছে তো আজিপাই এই শেষ হ'ল ভিডিঅ' যদি ভিডিঅ' ভাল লাগিছে তাৰপিছত লাইক কমেণ্ট নিশ্চয় কৰ আৰু সাংসাথী মান সৈতে চেয়াৰ কৰিবলিব নে যদি চেনেল কোনো নাচিছ তু সক্ৰাইব কৰিব ভুলিব নেকি পুনি দেখা হ'ব এক নোৱাৰ ভিডিঅ' সৈতে रोजी जय जगन्नाथ